নতুনকৈ মাংস বনাবলৈ শিকিছোঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ মই মাংসখিনিত হালধি নিমখ আৰু তেল দি গোটেইখিনি ভালদৰে মিক্স কৰি অলপ সময়ৰ কাৰণে ঢাকি ৰাখিলোঁ এইফালে নহৰু আৰু আদা সুন্দনাত ঠেকেচি ল'লোঁ তাৰপাছত আলু আৰু পিঁয়াজ কাটি ললোঁ এয়া মোৰ সকলো ৰেডি হৈ গ'ল এতিয়া প্ৰথমতে কেৰাহীত তেল দি কেইখিলামান নৰসিংহ পাত দিলোঁ তাৰপাছত পিঁয়াজ দিলোঁ আৰু এয়া দুটা মৰিচ পিঁয়াজ ৰংচোৱা হ'বলৈকে ভাজি মাংসখিনি দিলো তাৰপাছত অকণমান চেনি দিলো চেনি দিলে মাংসখিনি নাভাগ পাঁচ সাত মিনিট ভজাৰ পাছত আলুখিনি দি দিলো তাৰ পাছত নহৰুখিনি দি দিলো তাৰপাছত এখন প্লেটত হালধি জিৰা মিট মছলা আৰু ধনিয়া পাউদাৰ লৈ গোটেইখিনি মাংসত ঢালি দিলোঁ আৰু অকণমান চিলি পাউদাৰ দিলোঁ কালাৰটো ধুনীয়া হ'বৰ কাৰণে কেঁচা পিঁয়াজ কেইডোখৰমান থাকিলে ওপৰতে ঢালি দিলোঁ তাৰপাছত অলপ অলপকৈ পানী দি তিনি চাৰিবাৰ ভাজিলোঁ এয়া মাংস উতলিছে অঁ আকৌ কাৰোবাৰ নেমু থাকিলে নেমু বাকলি দিলেও বহুত ধুনীয়া গোন্ধে এয়া মোৰ মাংস হৈ গ'ল কেনেকুৱা হৈছে জনাব দেই বনাওঁতে বনাওঁতে ভোকেই লাগিলে খাই লওঁ দেই বাই